boAt কোম্পানীৰ Stone 210 এটা boAt কোম্পানী ওলোৱা ব্লুটুথ স্পিকাৰ যোনটো 10 আৱাৰ্ছ বেটাৰী বেকআপ পাব আপুনি আৰু শ্বক প্ৰুফ পৰিলেও একো নহয় ৱাটাৰ ৰেজিষ্টেণ্ট পানীত পৰিলে একো নহয় কিন্তু হসাকে পানীত পৰিলে হ'বনে কিবা হ'বনে নহ'ব এটো ৰিয়েল টেষ্ট কৰিম আজি তাৰ উপৰি আপোনালোকক খুলি খালি ধুনীয়াকৈ দেখাও আৰু আপোনালোকৰ সাউন্ড কোৱালিটিও টেষ্ট কৰাও এতিয়া হক আমি এটো খুলি মেলি চাও তাৰ পিছত মই আপোনাক পানীত ডুবুৱাই দেখাম কেনেকুৱা হয় কি হয় আপোনালোকে নিজে ধুনীয়াকৈ ধুই পাৰিব আৰু সাউন্ড কোৱালিটি চাই আপুনি গম পাব যে এটো লব লাগে নে নালাগে বা আপোনাৰ কাৰণে উপযোগী হ'বনে নহয় আহকচোন চাও এতিয়া খুলো এমআৰপি 3490 টকা যদি লিখা আছে 2000 মান ভিতৰতে আপুনি স্পিকাৰটো পাব বা অফলাইন অকন ঠাই বিশেষে বেছি হ'ব পাৰে স্পিকাৰটো এতিয়া অকমান ৰাখি থওঁ লগত কি দিছে মেইন হেতুৱে চাও ম্যানুৱেল অক্স কেবল ডাটা কেবল যোনডাল টাইপ সি নহয় মাইক্ৰো ইউএসবি এটো হৈ গল স্পিকাৰটো যোনটো boAt এটো সাইডৰ লিখা আছে এটো সাইডৰ লিখা আছে এটো মেটেল আৰু এইবোৰ হৈ গল ৰাবাৰ সেইকাৰণে কৈছে যে পৰিলেও একো নহয় আৰু এপনে মাউন্ট কৰিবলৈ আপুনি ট্ৰাইপড লগাব পাৰিব মাউন্ট ইয়াত দি আছে আৰু এইটো সাইড ইয়াত লিখা আছে আপুনি দেখিছেনে অক্স ইন ইউএসবি চাৰ্জাৰ এটো আসলতে এটো পোৰ্টবোৰ ঢাকাই থাকে লুকাই ৰাখে ইয়াত অক্স কেবল লগাব পাৰিব আৰু এটো চাৰ্জাৰ আৰু এটো ডাটা কেবল ইয়াত লগাব পাৰিব আৰু এটো এসডি কাৰ্ড স্লট যত মেমৰি কাৰ্ড লগাব পাৰিব আৰু এটো ধুনীয়াকৈ ৱাটাৰপ্ৰুফ কৰিবৰ কাৰণে ধুনীয়াকৈ লগাই থয় যোনটো পানী নোহমাই আৰু এটো অফ অন কৰিবৰ কাৰণে মাইনাস প্লাস আৰু কল এটেন্ড কৰিবৰ কাৰণে চাৰিওপিনে আপোনালোকে দেখিলে এতিয়া আমি ইয়াৰ মেইন সাউন্ড কোৱালিটি টেষ্ট কৰো তাৰ পিছত দেখুৱাম পানীত ডুবুৱাও সাউন্ড কোৱালিটি চাম সাউন্ড আহিলে মানে কানেকশন হৈ গল এতিয়া গান মজাও Took a swing at a wrecking ball and I prayed for my downfall and I found a way to reconcile cause in my heart it's not worthwhile আপোনালোকে তো ইয়াৰ সাউন্ড কোৱালিটিটো শুনিলে কেনেকুৱা ন হসাকে বহুত ভাল আকৰ্ষণীয় সাউন্ড আৰু বিশেষকৈ বেছ ওৰিয়েন্টেড স্পিকাৰ হয় এটো যোনটো আপুনি বেলেগ কোম্পানীৰ যিবোৰ আনবোৰ বহুত স্পিকাৰ কোম্পানী আছে যিবোৰ কোম্পানী এনেকুৱা ধৰণৰ 2000 টকা স্পিকাৰত ইমান ধুনীয়া বেছ শুনিবলৈ নাপায় যদি এটোত বহুত ভাল কোৱালিটিৰ বেছ শুনিবলৈ পাব আপোনালোকে তো সাউন্ডটো এতিয়া শুনিলে কেনেকুৱা কোৱালিটি কি গম পালে আপোনালোকৰ উপযোগী হ'ব না আপুনি গম পালে আৰু যদি আপোনালোকে আগৰ পৰা লৈ আছে তেনেহলে আপোনালোকৰ এক্সপেৰিয়েন্সটো শ্বেয়াৰ কৰিব নাপাহৰিব কমেন্টত লিখি দিব তাৰ উপৰি এতিয়া মই ৰিয়েল টেষ্ট দেখাম এটো মই পানী লৈ আইছো ইয়াত পানীৰ এটো সুমাই বজাই মিলি দেখাম আহক চাও ধুনীয়াকৈ फ्रेंड्स আপোনালোকে তো দেখিলে এটো পানী থুমালে একো নহয় পৰিলে একো নহয় ব্লুটুথ স্পিকাৰ 10 আৱাৰ্ছ বেটাৰী বেকআপ দিব এটো স্পিকাৰটো কেনেকুৱা পালে আপোনালোকৰ উপযোগী হৈছে নেকি বা উপযোগী হ'ব নেকি বা আপুনি ললে আপোনাৰ কামত আহিব নাহে এইবোৰ কথাটো আপুনি গম পাই গল এতিয়া আৰু এনেকুৱা ধৰণৰ স্পিকাৰ হক হেডফোন হক আৰু বিভিন্ন ধৰণৰ ভিডিও টেকনিক্যাল ভিডিও চাই থাকিব হলে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি ৰাখিব আৰু সাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব ভিডিওটো হেখৰলৈকে চোৱাৰ বাবে ধন্যবাদ ফ্ৰেণ্ডছ নহলে আজিলৈ এৰিছো পুনৰ এটা ভাল ভিডিওত লগ পাম তেতিয়ালৈকে থ্যাংক ইউ বাই বাই জয় অসম